আমি লাষ্ট ভিডিঅ'ত HTML ডকুমেণ্ট, টেগ, লিংক, ষ্ট্ৰাকচাৰ, HTML এট্ৰিবিউট আৰু কমেণ্টৰ ওপৰত শিকিছিলোঁ। আজি আমি ভিডিঅ'টোত HTML লিংকৰ আৰু কেইটামান এট্ৰিবিউটৰ ওপৰত শিকিম আৰু নিজৰ এটা ৱেব পেজৰ ভিতৰতে আন এটা পেজলৈ কেনেকৈ ৰিডাইৰেক্ট হ'ম আৰু নিজৰ ফল্ডাৰৰ পৰা আমি এখন ইমেজ কেনেকৈ শ্ব' কৰিম এইকেইটাৰ ওপৰত অকণমান আৰু ডিছকাছ কৰিম। চ' প্ৰথমতে মই কি কৰিম, আমি লাষ্ট ইমানখিনিলৈকে শিকিছিলোঁ। চ' প্ৰথমতে কমেণ্ট আমি শিকিলোঁ কেনেকৈ কমেণ্ট কৰিব লাগে। চ' আমি যিমানখিনি বস্তু আগতে শ্ব' হৈ আছিলে ফাইলকেইটা আমি কমেণ্ট লাইন কৰি লওঁ। কমেণ্টৰ মেইন ফৰ্মেটটো এনেকুৱা ধৰণৰ আছিলে, এংগুলাৰ ব্ৰেকেট, এক্সপ্লেনেশ্যন চিন, ডেছ ডেছ আৰু ডেছ ডেছৰ ভিতৰত আমি লিখিব লাগিব। চ' গোটেইখিনি যদি আমি ডেছ ডেছৰ ভিতৰত ভৰাই দিওঁ এইকেইটা হৈ যাব আমাৰ কমেণ্ট লাইন। ঠিক আছে, এই যিমানখিনি বস্তু আছে গোটেইখিনি কমেণ্ট হৈ গ'ল আৰু Ctrl S কৰি ছেভ কৰি দিয়াৰ লগে লগে আমি দেখা পাম যে বস্তুখিনি কমেণ্ট হৈ গ'ল, অট'মেটিক ইয়াৰ পৰা কাৰেক্ট হৈ গৈছে। আমাৰ লিংকৰ ষ্ট্ৰাকচাৰটো এনেকুৱা আছিলে, A মিনছ এংকৰ টেগৰ ভিতৰত তাৰ এট্ৰিবিউট আছিলে href। href পিছত আমাৰ যিকোনো এটা URL বা পাথ দিয়া হৈছিলে আৰু লিংক টেক্সট। আমি HTML লিংকৰ আৰু ইয়াৰ টাৰ্গেট এট্ৰিবিউটটোৰ ওপৰত আমি ডিছকাছ কৰিম। চ' টাৰ্গেট এট্ৰিবিউটে স্পেচিফাই কৰে হোৱেৰ টু অপেন দ্য লিংক ডকুমেণ্ট। চ' আমি লিংক ডকুমেণ্টটো কোনটো টেবত বা ক'ত খুলিব লাগিব তাক স্পেচিফাই কৰে। চ' আমি চেল্ফ যিটো বাই ডিফল্ট আমাৰ লৈ থাকে, চেল্ফ opens the document in the same Windows tab where it was clicked, আৰু blank কি কৰে, open the document in a new Windows or tabত। ঠিক আছে, আমি চেল্ফটো অলৰেডি ইউজত লৈ আছোঁ, ধৰক বাই ডিফল্ট হৈ যায় আৰু ব্লেংকটো ইউজ ল'ম কেনেকৈ ধৰণে কি হয়। চ' তাৰ কাৰণে আমি কি কৰিম, নতুন এটা টেগ আমি ল'ম, ধৰক এংকৰ টেগ ল'ম। এংকৰ টেগ ষ্টাৰ্টিং হয় A পৰা আৰু ইয়াৰ এট্ৰিবিউট আছিলে লিংকৰ কাৰণে href ধৰক আমি https://google.com ল'লোঁ আৰু ইয়াতে এংকৰ টেগ ক্ল'জ কৰিলোঁ। তাৰপিছত আমি লিংক টেক্সটো দিম, লিখিম যে ক্লিক হিয়াৰ টু গো গুগল। Ctrl S ছেভ কৰিলোঁ আৰু আমাৰ লাইভ ছাৰ্ভাৰত আহিছে ক্লিক হিয়াৰ টু গো গুগল। আৰু আমি ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে বাই ডিফল্ট আমাৰ চেল্ফ লৈ থাকে। চ' আমাৰ যিটো পেজতে ক্লিক কৰিছিলোঁ সেইটো টেবতে আমাৰ নতুনকৈ আহি গ'ল google.com। চ' আমি এতিয়া কি কৰিম, টাৰ্গেটটো আমি ব্লেংক কৰিম। ব্লেংক অৰ্থাৎ নিউ এটা টেব খুলিম। তাৰ কাৰণে আমি লিখিম এট্ৰিবিউট লিখিম টাৰ্গেট TARGET টাৰ্গেট ব্লেংক। ঠিক আছে, টাৰ্গেট ব্লেংক লিখি দিয়াৰ লগে লগে কি হ'ব, আমাৰ নতুন এটা টেবত খোল খাব। নতুন টেবত খোল খালে। চ' আমি যদি ষ্টিক কৰাব বিচাৰোঁ এই পেজটো, ধৰক বাৰে বাৰে আমি যদি ইয়াতে খুলি আকৌ বেক কৰিবলগীয়া হয়, প্ৰব্লেমটো ইছ্যুটো আহিব লাগে, সেই শ্ব'ৰ পৰা আমি স্কিপ কৰিব হ'লে মানে টাৰ্গেট ভেলু ব্লেংক লিখিম আৰু ইয়াতে ক্লিক কৰাৰ লগে লগে নতুন এটা টেবত খোল খাব। চ' ইমানখিনি আছিলে আমাৰ মেইন এট্ৰিবিউট ধৰক জানিবলগীয়া। আপোনাৰ কেইটামান মেইন তেনেকৈ টাৰ্গেট এট্ৰিবিউট ছাজেষ্ট কৰিব আপোনাৰ VS Code ইউজ কৰাৰ লগে লগে, এইকেইটা ইউজ কৰি চাব কি কি হয়। দেন আমি লিংক কৰিম ইমেইল এড্ৰেছ এটা। চ' ইমেইল এটা ID কেনেকৈ লিংক কৰিম, দেন আমি এটা ফোন কেনেকৈ লিংক কৰিব লাগিব নাম্বাৰ। চ' সেইটোৰ ওপৰত ডিছকাছ কৰিম। ধৰক আমি ইয়াতে আৰু এটা BR টেগ দিছোঁ, BR টেগ দিলে আমাৰ লাইনটো ব্ৰেক হ'ব। আমি এটা ফোন নাম্বাৰ লিংক কৰিব লাগে, তাৰ কাৰণে কি কৰিম, A দিব লাগিব লিংক কৰিবৰ কাৰণে, বা href চেম এট্ৰিবিউট দিব লাগিব। আমি ইয়াতে ক্ল'জ কৰিলোঁ। দেন ইমেইলৰ কাৰণে ধৰক আমি লিখিলোঁ ক্লিক হিয়াৰ টু চেণ্ড ইমেইল, ক্লিক হিয়াৰ টু চেণ্ড ইমেইল লিখিলোঁ। দেন আমি ইয়াতে এড্ৰেছটো দিব লাগিব। তাৰ কাৰণে কি কৰিব লাগিব, আমি MAILTO, মেইলটো এটা ফাংচন আছে, আমি এইটো ইউজ কৰিব লাগিব আৰু লিখিব লাগিব ধৰক ইমেইল এড্ৰেছটো যেনেকৈ courseping@gmail.com। চ' ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ মেইলটো ফাংচনটো কামত আহিব। চ' মই ইয়াতে ক্লিক কৰাৰ লগে লগে মোৰ মেইল কৰিবৰ কাৰণে অপশ্যনটো আহি গ'ল। দিছ ইজ courseping.com, কাৰণ আমি courseping-ৰ মেইলটো ফাংচনত লগাই থৈছিলোঁ বা এট্ৰিবিউটত।
coursebing@gmail.com. So অট'মেটিক আমাৰ আহি যাব coursebing@gmail.com যিটো অপশ্যন আছিলে সেইটোত মেইল কৰিবৰ কাৰণে, ইমেইল আছিলে তাত মেইল কৰিবৰ কাৰণে, আৰু ছাবজেক্ট দি পিনে ক'ৰ পৰা কেনেকৈ দিব আপোনাৰ মোবাইলত হওক বা লেপটপত যেনেকৈ ছেট হৈ আছে তেনেকৈ গুচি যাব। চ' আমি গম পালোঁ যে মেইল এটা আমি HTML চেণ্ড কৰিবৰ কাৰণে বাই ডিফল্ট কেনেকৈ কি কৰিব লাগে সেইখিনি। দেন আমি কাম কৰিম বিআৰ টেগ দি পিনে ফোন নম্বৰ এটা কেনেকৈ এটেচ কৰিম আমি সেইটো চাম। চ' আমি এইটো ক্লিক সেইটো চেণ্ড ইমেইল এড্ৰেছ নকৰি আপুনি এনেকৈও দিব পাৰে। ধৰক আপুনি যিটো ইমেইল এড্ৰেছ দিয়ে তালৈকে আপুনি দেখাবৰ কাৰণে এইটো কৰিব পাৰে। কপি কৰিলোঁ, কপি কৰি আপুনি এইটোকে চেণ্ড কৰিব পাৰে যে মেইল হিয়ে এনেকৈ ধৰণৰ মেইল। তেনেকৈ দেখিবলৈ অলপ সুবিধা হ'বৰ কাৰণে আমি এইটো ধৰণৰ কৰিব পাৰোঁ। চব মেইল এনেকৈ তলত এই মেইলৰ তলত যে যিডাল আণ্ডাৰলাইন আহি আছে আমি আণ্ডাৰলাইনবিলাক আঁতৰাব পাৰিম CSS থ্ৰুৱেদি। আমি যেতিয়া CSS শিকিম বা CSS ভিডিঅ' আপোনালোকে চাব তেতিয়া দেখা পাব যে কেনেকৈ ধৰণে কি কৰিব পাৰে। চ' মই শ্বৰ্টকাটত এই বস্তুটো আঁতৰাবৰ কাৰণে কি কৰিব লাগে মই এক্সাম্পল থ্ৰুৱেদি আপোনাক বুজাই দিছোঁ। চ' ইনস্পেক্ট কৰিব আপুনি, ইনস্পেক্ট এলিমেণ্ট বুলি থাকিব, ৰাইট ক্লিক কৰিলে মানে ইনস্পেক্ট বা ইনস্পেক্ট এলিমেণ্ট তাতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আমাৰ যিটো মেইলৰ তলত আছে ইয়াতে ষ্টাইলত গৈ পিনে আমি CSS কিছুমান আমি এটা CSS লগাম টেক্সট ডেকৰেশ্যন যদি নান কৰি দিওঁ, চৰি নন চ' আঁতৰি যাব। আমি এইটো CSS প্ৰপাৰ্টি লগাম, আমি আণ্ডাৰলাইন আঁতৰাবৰ কাৰণে বা টেক্সট ডেকৰেশ্যন কিবা থাকিলে নান কৰিবৰ কাৰণে। চ' এই বস্তুটো যিটো যে আৰু এটা অপশ্যন আছে যে এনেকৈ সৰু হৈ গ'লে সৰু হৈ গৈছে, ডাঙৰ হৈ গ'লে ডাঙৰ হৈ গৈছে, এই বস্তুটো আপোনাৰ আহিছে আমাৰ যিটো HTML ডকুমেণ্টৰ লিখি থৈছিলোঁ মেটা টেগ, যিখিনি ইনফৰমেশ্যন হেডৰ ভিতৰত লিখা হয়, মেটা ভিউ পৰ্ট কণ্টেণ্ট উইথ ইকুৱেল টু ডিভাইচ উইথ আৰু ইনিচিয়েল স্কেল 0। আৰু যদি এই বস্তুটো যদি আঁতৰাই দিয়া হয় তেতিয়াহ'লে আমাৰ যিটো ৰেছপনচিভনেছ অৰ্থাৎ আমি সৰু কৰি দিলে সৰু গৈছে, এনেকৈ ডাঙৰ কৰিলে ডাঙৰ হৈ গৈছে, এই বস্তুটোকে কয় ৰেছপনচিভ বুলি, এইটো আঁতৰি যাব। চ' এইটো ভেৰি ইম্পৰ্টেণ্ট হয়। আৰু VS কোড ইউজ কৰিলে আপোনালোকৰ বাই ডিফল্ট এই বস্তুটো আহি যাব বইলাৰ প্লেটত, ঠিক আছে। এণ্ড আমি এতিয়া কি কৰিম, মোবাইল নম্বৰ এটা এটেচ কৰিম, তাৰ কাৰণে এই এংকৰ টেগ লগালোঁ, HREF চেম এট্ৰিবিউট ইউজ কৰিম, HREF আৰু এংকৰ টেগ ক্ল'জ কৰিম। আমি লিখিলোঁ যেনিবা মোবাইল নম্বৰ to call coursebing। চ' আমি ইয়াতে মোবাইল নম্বৰ দিম 700274250। আৰু ইয়াৰ আগতে আমি এটা লগাব লাগিব টেল বুলি লগাব লাগিব। ইয়াতে আমি মেইলত ইউজ কৰিবলৈ হ'লে মেইলটো বুলি লিখিব লাগিব, আৰু মোবাইল নম্বৰ আমি HTML থ্ৰুৱেদি কল কৰাবলৈ হ'লে মানে টেল বুলি এটা লিখিব লাগিব আৰু কলম দিব লাগিব। Ctrl S কৰি ছেভ কৰিলোঁ, আৰু আমাৰ আমি এইটো কাটিব পৰা হৈছোঁ। চ' ক্লিক সেইটো কল coursebing ক্লিক কৰাৰ লগে লগে দেখাইছে যে HTTPS এলাউড মানে কল কৰিবৰ কাৰণে অ'পেন বা কানেক্ট কৰিব দেখাইছে। যদি মোবাইলত থাকিলে অট'মেটিক লিংক কল হৈ যাব কম্পিউটাৰৰ পৰা, আপোনাৰ প্ৰথমতে ফোনটো লিংক কৰিব পৰা অপশ্যন দেখাইছে। চ' আমি শিকিলোঁ যে এটা টাৰ্গেট এট্ৰিবিউট কেনেকৈ ইউজ কৰিম, HREF এট্ৰিবিউটৰ আপোনাৰ মেইল কেনেকৈ ইউজ কৰিম, আৰু ফোন নম্বৰ এটা কেনেকৈ আমি HTML থ্ৰুৱেদি ইউজ কৰিম, এইকেইটা বস্তু শিকিলোঁ। দেন আমি শিকিম দেন আমি কি কৰিছিলোঁ, লাষ্ট ক্লাছত আমি এটা ৱেবছাইটৰ পৰা আন এটা ৱেবছাইটলৈ কেনেকৈ লিংক কৰিম বা হাইপাৰ লিংক কৰিম, এবছলিউট লিংক কৰিছিলোঁ, যেনেকৈ google.com কৰিছোঁ। চ' আমি এটা নিজৰ ৱেব পেজৰ ভিতৰতে আন এটা ৱেব পেজ যদি আমি শ্ব' কৰিবলৈ হয়, ধৰক আপোনাৰ এটা ৱেবছাইটততো বহুত পেজ থাকিব, ধৰি লওক এবাউট থাকিব, হোম পেজ থাকিব, কণ্টেক্ট আছ ফৰ্ম থাকিব বা বহুতখিনি থাকিব। তাৰ পৰা আমি বেলেগ এটা ফাইললৈ কেনেকৈ ৰিডাইৰেক্ট হ'ম সেই বস্তুটো শিকিম। চ' মই এটা কি কৰিম, প্ৰথমতে
h2 tag ললো content goes here কিবা এটা লিখি ললো তাৰ ভিতৰতে আমি অলপমান সৰুৱা কন্টেন্ট লিখি ললো পেৰাগ্ৰাফ p লিখিলো পেৰাগ্ৰাফৰ ভিতৰত আমি কি লিখিম সৰু কিছুমান পেৰাগ্ৰাফ লিখিলো ধৰক মই এটোকে কপি কৰিছো কপি কৰি পেৰাগ্ৰাফ লিখিলো সো কন্ট্ৰোল s কৰি সেভ কৰিলো কৈ চাইছো যে কি আহিছে আমাৰ ইয়াতে কিছুমান আহিছে কন্টেন্ট গোজ হিয়াৰ আৰু আমি ইয়াৰ তলতে ধৰিলক ৰিড মোৰ বুলি এটা লগালো তাক ক্লিক কৰিলে আমাৰ বেলেগ এটা পেজত শো হ'ব লাগিব যেটো নেকি আমাৰ নিজৰ ওয়েবসাইটতে থাকিব তাতে আমি কি কৰিম আৰু এটা লগাম ধৰক strong লিখিম যেনেকৈ ইম্পৰ্টেন্ট হ'ব ফাংচন strong লিখিলো read more আৰু read more ক্লিক কৰিলে লাগিলে কি হ'ব লাগিব আমাৰ আৰু ক্লিকেবল হ'ব লাগিব আৰু read more বুলি আমাৰ যিখিনি more অপচন থাকিব ধৰক সেইখিনি ক্লিক কৰিব লাগিব তাৰ read more আমি কি কৰিম প্ৰথমতে বেলেগ এটা ফাইল বনাম এটা ক্লিক কৰি ফাইলটো বনালো ধৰক যদি আপুনি কনফিউজ আছে প্ৰথম ভিডিওটো চোৱা নাই তেনেহলে আমি কি কৰি আছো এটা বেলেগ এটা ফাইল অৰ্থাৎ আমাৰ যেটো ফোল্ডাৰ আছিল ক্লাছ 1 আমি এটা ফাইল ইউজ কৰি আছো অৰ্থাৎ আমি এনেকৈ কি কৰিম বেলেগ এটা ফাইল বনাবলৈ নিউ কৰিছো আৰু নতুন এটা ফাইল বনাইছো আমি এইখিনি জেমেলা লোৱাতকে VS Code পৰা ডাইৰেক্ট অপচনত আমি ডাইৰেক্ট ক্লিক কৰি ফাইল বনাম আৰু read more বুলি read.html read.html বৰ্তমান একো নাই আমি ইয়াতে কি কৰিম প্ৰথমে html5 টো লগাম সো তাৰ কাৰণে এক্সপ্লেনেশ্যন চিন এব্ৰিভিয়েচন আহি যাব মিটাৰ ইয়াতে ক্লিক কৰিম আৰু ইয়াৰ ভিতৰত যিখিনি লিখিম আমি ইয়ালে ৰিডাইৰেক্ট কৰি দিম read more ক্লিক কৰাৰ লগে সো ইয়াতে আমি পেৰাগ্ৰাফ লৈছো ধৰক কিছুমান ডেমো লৈছো বহুত বেছি আৰু আমাৰ এইখিনি শো কৰাব লাগে read more ক্লিক কৰাৰ লগে তেনেহলে আমি কি কৰিম html ফাইল লৈ ইনডেক্স ফাইল লৈ আকৌ যাম আমি এই যেটো strong আছিল strongৰ ভিতৰত আমি লিখিম আমাৰ anchor text এটা সো anchor text এটা লিখিলো a sref দিছো href then আমি ইয়াৰ ফাইলৰ পাথটো লিখিম মানে read.html আগতে আমি কি কৰিছিলো বেলেগ এটা ওয়েবসাইটলৈ ডাইৰেক্ট ভিজিট কৰি দিছিলো এতিয়া আমি নিজৰ ওয়েবসাইটৰ ভিতৰতে বেলেগ এটা ফাইল আমি ইয়াতে লিংক কৰাম তাক কৰা হয় ৰিলেটিভ লিংক আৰু যেটো আমি বেলেগ এটা ওয়েবসাইটলৈ ৰিডাইৰেক্ট কৰিছিলো তাক কৰা হয় absolute link সো আমি স্ল্যাশ ডট এটা দিলো ডট ফৰৱাৰ্ড স্ল্যাশ দিলো ফৰৱাৰ্ড স্ল্যাশ দিয়াৰ লগে লগে সিলেক্ট কৰিব যে কোনকিটা ফাইল আপোনাৰ শো কৰিব কোনকিটা ফাইল আপোনাৰ আছে আৰু কোনটো ফাইললৈ আপুনি ৰিডাইৰেক্ট কৰাব লাগে আমি কি কৰিম এটা read.html আমি ডাইৰেক্টলি লিখিও হ'ব আমি VS Code ইউজ কৰিছো কাৰণে অটোমেটিক আমাক দেখাই দিছে যে read.html পঠিয়াব লাগিব আৰু আমি ইয়াতে anchor text ক্লোজ কৰিলো আৰু read more আমি anchor textৰ ভিতৰতে ভৰাব লাগিব strong ঠিক আছে কন্ট্ৰোল সেভ কৰিলো বুজি পাইছে কিবা কনফিউজন থাকিলে কমেন্ট কৰিব and আমাৰ read mode আমাৰ ক্লিকেবল হৈ গল আৰু ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ ইয়ালৈ গুচি আহিছে সো আমি এটোকে আমি টাৰ্গেট ব্ল্যাঙ্ক কৰিম টাৰ্গেট ব্ল্যাঙ্ক কৰিবৰ কাৰণে আমি কি কৰিছিলো টাৰ্গেট ইকুৱেল টু ব্ল্যাঙ্ক কপি পেষ্ট আৰু read mode আমি ক্লিক কৰি দিয়াৰ লগে লগে বেলেগ এটা পেজত আমাৰ যিখিনি কন্টেন্ট দিয়া আছিল read.html আমি এনেকৈ ৰিডাইৰেক্ট কৰিব পাৰিছো এটো হৈ গল দেন আমি কি কৰিম আমি ইমেজৰ এটা এক্সাম্পল লৈছিলো লাষ্ট google.com ইমেজৰ এক্সাম্পল লৈছিলো যে বেলেগ এটা পেজত শো হ'ব লাগে সো এটো আমি কেনেকুৱা ধৰণৰ আছিল মই প্ৰথমতে কমেন্ট লাইনৰ পৰা কপি কৰি আপোনাক দেখাইছো br আমি এনেদৰে গুগলৰ এটা ইমেজ লৈছিলো গুগলৰ ইমেজ এনেকৈ লৈছিলো সো আমি এখন ইমেজ আমি লৈছিলো ইন্টাৰনেটৰ পৰা লৈছিলো আৰু নিজৰ ভিতৰতে আমি এখন ইমেজ জনিয়া ফাইল আছে প্ৰথমে কি কৰিব লাগিব আমাৰ যেটো মেইন ফোল্ডাৰ বা ফাইল আপোনাৰ প্ৰজেক্ট তাৰ ভিতৰত এখন ইমেজ থাকিব লাগিব আৰু ইমেজখনক আমি ইয়াত পাথটো দিব লাগিব সো হেতু কৰিব কাৰণে কি কৰিব লাগিব
আমি প্ৰথমতে আৰু লাইনটো ব্ৰেক কৰিছোঁ বিয়াৰ প্ৰথমে আমাৰ ফল্ডাৰ বা যিটো আমাৰ প্ৰজেক্ট তাৰ ভিতৰত আমি ইমেজখন ল'ম মোৰ CB বুলি এখন ফাইল আছে PNGত আছে আমি ক্লাছৰ আমাৰ মেইন প্ৰজেক্টৰ ফল্ডাৰ ভিতৰত ভৰাম ক্লাছ 1 ভিতৰত তো তাৰ কাৰণে আমি এখন কপি কৰি ইয়াতে বা মুভ কৰি ভৰাই লৈছোঁ চ' আমাৰ ভৰাই দিয়াৰ লগে লগে আমাৰ ধৰক ইমেজখন আহি গৈছে অলৰেডি ফল্ডাৰৰ ভিতৰত আৰু VS Codeতো আমাৰ অট'মেটিক শ্ব' হৈ যাব ইমেজখন আমি এইখন ইমেজকে আমি ল'ম তাৰ কাৰণে কি কৰিম আমি ইমেজৰ কাৰণে আমাৰ টেগ আছিলে IMG আৰু ইয়াৰ এট্ৰিবিউট আছিলে SRC IMG SRC আৰু আমাৰ ইয়াতে অল টেগ দিব পাৰিছিলোঁ ALT দিম অল দি পেনে ধৰক প্ৰফাইল ইমেজ কিবা এটা লিখিলোঁ অল টেগৰ ভিতৰত আৰু আমি ইমেজখন শ্ব' কৰাবৰ কাৰণে কি কৰিব লাগিব ইয়াৰ পাথটো অৰ্থাৎ আমাৰ যিটো পাথ আছে ধৰক C ইউজাৰ ৰিটু ওৱান ডাইভ ডেস্কটপ ক্লাছ আৰু ক্লাছৰ ভিতৰত আছে CB অৰ্থাৎ আমাৰ গোটেই প্ৰগ্ৰেম ফাইলটোৰ কোনটো পাথত আছে আমি সেই পাথটো দিব লাগিব বা অৰ্থাৎ আমাৰ কোনটো দেখাই দিছে কিন্তু আমি ইয়াতে কি কৰিম শ্বৰ্টকাটত ডট দিম স্লেছ দিয়াৰ লগে লগে আপোনাৰ ছাজেষ্ট কৰিব যে কোনটো পাথ দিব লাগে আমি cb.png দিলোঁ আৰু ইয়াতে বহাই দিয়াৰ লগে লগে কণ্ট্ৰল এছ কৰি ছেভ কৰিলোঁ ছেভ কৰাৰ লগে লগে আমাৰ ইমেজখন ইয়াতে শ্ব' হ'ব ইমেজখন বহুত ডাঙৰকৈ শ্ব' হৈছে আমাৰ ইমান ডাঙৰ নালাগে তাৰ কাৰণে আমি এটা এট্ৰিবিউট ইউজ কৰিম হাইট বা উইডৰ চ' আমি ইয়াতে লিখিম হাইট আৰু হাইট আমি দিম 250 আপোনালোকে নিজৰ মতে হাইট বা উইথ এডজাষ্ট কৰি ল'ব পাৰিব চ' আমি ছেভ কৰি 150 দি ছেভ কৰিছোঁ চ' এইটো ইয়াতে আমাৰ 150 ৰেচিঅ'ত শ্ব' হৈছে